খিৰিকীৰে ৰাস্তাত চালো ৰাস্তাত তেতিয়া কোনো নাছিল খিৰিকীৰে ৰাস্তাত চালো ৰাস্তাত তেতিয়া কোনো নাছিল তাৰপিছত যেতিয়া ৰাস্তাত গৈ কিনে চালো চালা খিৰিকীত কোনো নাছিল মজা আছিল মজা আছিল এতিয়া মোৰ এটা শুনো শুনোৱা শুনোৱা বিন্দা শুনোৱা বজ্ৰপাতৰ শব্দ শুনা পালো কিন্তু আকাশত মেঘ নাছিল বজ্ৰপাতৰ শব্দ শুনা পালো কিন্তু আকাশত মেঘ নাছিল পিছত মাথাটো ঘূৰাই চালো শব্দটো বাথৰুমৰ পৰা আহি আছিল হাঁহি নুঠিল দেখোন ভাই ইমান দেৰি কিয় লাগে তোৰ চাৰিটাত মাতিছিলো পাঁচটা বাজিল এতিয়া আবে নিচামটো চাব গৈছিলো বে মজা হবি মজা লাগিল অ বে কালি চাইছিলো মই বঢ়িয়া হৈছে অ বে কি মজা ষ্টৰি ৰাস্তাত তেনেকুৱা হ'ব বুলি ভবা নাছিলো কি চাছপেঞ্চ বে আবে সব ফালৰ পৰা দহৰ ভিতৰত দহ দিব পাৰি আৰু ভিএফএক্স কি মজা ভিএফএক্স কৰিছে বে আৰু অক্ষয় কুমাৰৰ এক্টিং উফ ফালি দিছে বে এই তই বাদ দে মই নিজে কৰিম কি কৰি আছ লোটাছ 365.com মানে কি হয় লোটাছ 365.com এনেকুৱা এটা ৱেবছাইট হয় য'ত তই তোৰ ক্ৰিকেট নলেজ ইউজ কৰি বহুত ভাল পুৰস্কাৰ জিকিব পাৰ তই ইয়াত জাষ্ট ক'ব লাগে যে কোনে ক্ৰিকেট মেটচ ভাল খেলিব আৰু 200+ বেলেগ বেলেগ গেম তই ইয়াত খেলিব পাৰ মানে গোৱা যোৱা মজা এইটো ছাইডত পাবি মই ইয়াত যি খেলোঁ সেইটো হৈছে ক্ৰিকেট মই মোৰ নলেজৰ পৰা ক'ব লাগে যে কোনটো টীম জিকিব সেই মজা বে লোটাছ 365 100% চেফ আৰু ট্ৰাষ্টেড ৱেবছাইট হয় আৰু ইয়াৰ ব্ৰেণ্ড এম্বেচাডৰ হৈছে নজ এজেঞ্চিত দেখি উৰ্বশী ৰাতোলা কৃতিক হাৰমাণ্ডা আৰু কাজল আগৰৱাল ইনষ্টাগ্ৰামত তই @lotus365 অল ফ'ল' কৰ আৰু তই তাত চাব পাৰিবি কোন কোন চেলিব্ৰিটিয়ে ইয়াৰ প্ৰমোশ্যন কৰি আছে সবচে ভাল কথা তোৰ ইয়াত উইথড্ৰল 20 মিনিটৰ ভিতৰত হয় দিনে হওক বা ৰাতিয়ে হওক এতিয়াই যদি তই একাউণ্ট অপেন কৰ তই পাবি 365 rupees বোনাছ আৰু তোৰ প্ৰথম ডেপজিটত পাবি 5000 rupees বোনাছ চ' www.lotus365.com যা আৰু ৰেজিষ্টাৰ কৰ কমেণ্ট বক্সত লিংক দিয়া আছে তামাম শুনবি মই এতিয়াই ৰেজিষ্টাৰ কৰি আছোঁ হয় ইমান দেৰি কৰিলে যে ৰেপিডত আহিছোঁ 3 বাৰমান কেঞ্চেল কৰিছে ভাড়া বেছিকৈ লাগে অঁ আজিকালি বহুত প্ৰব্লেম কৰে হে টেনচন নল'বা ব্ৰো নতুন এপ এটা আহিছে মাৰ্কেটত ৰেপিড উবেৰৰ দিন গ'ল আৰু মই আৰু মোৰ লগৰ এটাই নতুন এপ খুলি আছোঁ কি কোৱা কেনেকুৱা এপ কেনেকুৱা মানে একদম ৰেপিডৰ নিচিনাই কিন্তু ভাড়া বহুত কম হ'ব আৰু বহুত কম জেগাত হ'লেও তোমাক থ'ব যাব এই এই যে আমাৰ ছুপাৰ মাৰ্কেটৰ ফ্লাইঅভাৰখন আছে তাৰে ইটো মূৰৰ পৰা সিটো মূৰলৈ যদি তুমি বুক কৰা তেতিয়াও তোমাক থ'ব যাব ইমান কম ডিষ্টেঞ্চ এক্সাম্পল দিছোঁ মই আৰু এপটো বনাওঁতে ইনভেষ্টমেণ্ট কিমান লাগিব বেছি নালাগে ভাই মাৰ্কেটিং প্ৰমোশ্যন মিলি 10 লাখমান লাগিব আৰু পইচা মেনেজ হৈ গৈছে লগতে আছে মোৰ 10 লাখ তোমাৰ লগতে আছে মানে ঘৰতে আছে মোৰ এৰেঞ্জ হৈছে এপটোৰ কাম চলি আছে ঐ বল বল দেৰি হৈছে যাবলৈ ঐ ব্ৰ' চিগাৰ দুটা লোৱাচোন মই ৰুমগৈ পইচা দি আছোঁ নাই ব্ৰ' মোৰ কেচ নাই গুগল পে' একচেপ্ট কৰা ইয়াত ব্ৰ' মানে মোৰ নেটপেকটো চেছ হ'ল মই হটস্পট দি আছোঁ 50 টকা ল নিজে লৈ আজা অ খুৰা এই নেক্সট মাহৰ পৰা তেনেকুৱা নহয় দিয়ক এই দুটা মাহ অলপ প্ৰব্লেম হ'ল মানে আৰু ঠিক আছে কি হৈছে বে মালিকক 2 মাহৰ ঘূৰা দিয়া নাই বে যোৱা মাহত কিবা কিবি কৈ পটাই ল'লো এইটো মাহত দিবই লাগিব নহ'লে ৰুম খালী কৰিব দিব হে হৈ যাব পইচাহে এৰেঞ্জ হৈ যাব টেনচন নল'বি লাইফত পইচা এৰেঞ্জ কৰা সবচে ইজি কাম এইক বহুত ভাল লাগিব মোৰ তাইক দেখিলে মনৰ দুখ চুখ চব পাহৰি যাওঁ কি ধুনীয়া বে তাই এইজনী ছোৱালী এইজনী ছোৱালীক দেখোন মই পৰহি লগ পাইছিলোঁ বিশ্বাস নকৰিবি তাই মোৰ ওচৰত আহি কৈছিল মোক বোলে বহুত হট লাগিছে মোৰ নাম্বাৰো খুজিছিল কিন্তু মই নিদিলোঁ যাকে তাকে আৰু নাম্বাৰ দিব পাৰি নেকি একটোৱে লগ পাইছিলি তাই হলিউড এক্ট্ৰেছ ডাঙৰ তাই লছ এঞ্জেলছত থাকে অঁ তাই কৈছিল লছ এঞ্জেলছত নে ক'ৰবাত থাকে বুলি মই কৈছিলোঁ মাজে মাজে বেলতলাত আহিবা ফুৰিব দেই কেলা মোক হে ভাই হে কি খাই থাকো বে এইটো একো ভাল নালাগে তই গুটখাই খা এইবোৰৰ টেষ্ট বুজি নাপাবি বেছি কথা নক'বি মই গুটখা বাদ দিছোঁ কি হ'ল
একো নাই প্লিজ ভাই তাই আমার মালিকৰ ছোৱালী হয় প্লিজ তাইৰ লগত এইবিলাক মাথা নামাৰিবি তাই তো তোৰ মালিকৰ ছোৱালী হে বে সিনাকিৰ ভিতৰতে উলালবে কি মজা আবে এই কেলা মালিকৰ লগত এনে জেং লাগি আছে বৰবাদ নকৰিবি তই সবে বিলাক কৰি টেনচন নলবি মই তাইক পতাম তাই দেউতাক পতাম মালিকে তো গাজৰ পৰা একো নকয় ভাড়াও নখোজে এই পৰিছিল তোমাৰ থেংক ইউ দে ৱেলকাম পিছে ইয়াতে থাকা চাগে ন তুমি ইয়াতে থাকো ওচৰতে তুমি ইনষ্টাগ্ৰামত ৰিলচিল বনাই থাকা চাগে মোক তোমাৰ দেখা দেখা যেন লাগিছে বনাওতো মই ৰিলচ বনাই বহুত ভাল পাওঁ যোৱাকালি মোৰ 600 ফলোৱাৰ্ছ কমপ্লিট হৈছে অ' মই এতিয়াহে গম পালোঁ ভগৱানে আজি আমাক এনেদৰে কিয় লগ কৰাই দিছে কিয় কাৰণ আই এম এ ফটোগ্ৰাফাৰ এই মানে মোৰ লগত কেমেৰাটো থাকে হ'লে আজিহে আনা নহ'ল তাৰমানে লগৰ এটাক হেল্প কৰিবৰ কাৰণে আহিছিলোঁ মোকো এটা হেল্প কৰি দিবানে তোমাৰ কেমেৰাৰে কেইটামান ৰিল বনাই দিবা মোক কি কিয় নিদিম কিয় নিদিম মই দিমেই তোমাক মই তোমাক ফটোশ্বুট কৰি দিম ৰিল বনাই দিম চব দিম নাম্বাৰটো দিয়া শেষ কেলাছ বৰবাদ ঐ ক হেল্ল' এ মই আহি পালোঁ 5 মিনিটত তোৰ ৰুম পাম আৰু গাহৰি বনাইছ নাই মই বনালে তই খাই ভাল নাপাবি বে মই সব যোগাৰ কৰি থৈ দিম দে তই আহি কিনে বনাবি ডিব্ৰুগড়ৰ পৰা তোৰ ঘৰলৈ আলহী আহিছে আৰু আলহীক তই গাহৰি বনাব লগাইছ এই মই ৰেষ্ট ল'ম বে গাৰ বিষ উঠি আছে বাছত আহি গোটেই ৰাতি তাত চৰকাৰী চাকৰি পাইছ পাৰ্টি দিম বুলি গুৱাহাটী আহিছ বনায়ো তয়ে খুৱাব লাগিব হ'ব দে দুদিন কষ্ট কৰ চাকৰিততো তোৰ আৰামে আৰাম হ'ব এনেও দে হ'ব দে মই গৈ আছোঁ পাহৰি গৈছিলোঁ ক্লাইণ্ট এজনক মানে ফটো দুটামান দিব আছে মৰ্ণিঙে দিব আছিল মই পাহৰি আছিলোঁ এতিয়া মই যাওঁ তোমাক কালি লগ কৰি আছোঁ অ'কে যোৱা এবাৰ কিন্তু কেমেৰাটো লগত লৈ আহিবা এইবাৰ ঠিক আছে বাই কি মানুহ বে তই কালিৰ পৰা ফোন কৰি আছো ফোনটো ৰিচিভ নকৰ ছোৱালী বাই বাকী চব পাহৰি গ'লি মানে মোক বিপদত পেলাই নিজে ইয়াতে এনজয় কৰি আছো কি বিপদত পেলালো বে তোক কচোন কি বিপদ তাই আমাৰ মালিকৰ যিয়ে হয় মালিকে গম পালে মোক কি বুলি ভাবিব এই তই ইমান টেনচন কিয় লৈ আছ বে মই কৈছোঁ ন তোৰ মালিকক মই পটাই ল'ম বুলি মই চব প্ৰব্লেম চল্ভ কৰিছোঁ চাইটাত আৰু মোৰ ওপৰত কি তোৰ ট্ৰাষ্ট নাই নেকি ট্ৰাষ্ট নাই কাৰণে এইবিলাক বকি আছোঁ এ তোক কৈ লাভ নাই এইবিলাক যাওঁ গেলা গাহৰিটো সঁচাকৈ চালিয়া বনাইছ বে মজা লাগিল খাই থেংক ইউ ভাই আজি মই বনালোঁ কালি তই বনাব লাগিব দে দে হ'ব দে বনাম দে ঐ এটা কথা কচোন তোকতো মই আমাৰ এড্ৰেছটো কোৱা নাছিলোঁ ভালকৈ তই চিনি কেনেকৈ পালি বে আৰে যোৱা বছৰ তোৰ লগত ফোনত কথা পাতি তই এবাৰ কৈছিলি তেনেকৈ মনত আছে মোৰ এড্ৰেছটো যোৱা বছৰ তোক মই এড্ৰেছটো কেতিয়া ক'লো বে আবে তোৰ একো কথা মনত নাথাকে তই বাদ দে ব্ৰেণ্ডটো তোৰ আছে কিন্তু মানিছোঁ
ব্রেইন তো থকা কারণে তো ভাল সরকারি চাকরি পাইছো আর শুন তো কথা এটা কব আছে বহুত ইম্পর্টেন্ট এ বাদ দে পিছত কি কম কি কথা কনা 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 কি কথা আমি কৈ আছো অধৈর্য কি হৈছো কম ফোনকালে কম এ যতীন ভাই কি খবর এ মোৰ ভালে তোমাৰ কি খবৰ মোৰো বহুত ভাল এ কেনেকৈ বকডান মাৰিছা তুমি এনেকৈ নহয় নহয় মই শিকাই আছো আৰু তাছে এনেকৈ ল'বা অলপ অলপ তুমি কুটিটো ওলাই দিব লাগিব আৰু এনেকৈ শিকিবই ট্ৰেইন কৰা তুমি এনেকৈ হ'লে কেনেকৈ হ'ব এই সি চৰকাৰী চাকৰি পোৱাৰ আগত জিম ট্ৰেইনাৰেই আছিল কাক শিকাই আছ তই হয় নেকি ঠিক আছে ৰ মই আহি আছোঁ মোৰ ডেটিং আছে আজি কোন বে দুজন মানুহৰ ফুল ডিচিশ্যনৰ প্ৰডাক্ট নীলাই ছোৱালী পাই গ'ল যতীনে চাকৰি পাই গ'ল তাৰ কাৰণেতো ছোৱালী লাইন লাগিব এতিয়া মই এতিয়া কি কৰোঁ নীলাই বায়েকক পটালে মই ভনীয়েকক পটালোঁ ভাল লাগিবি এজনীক সঁচাই হাঁহিলে তাই মোক কুটা মণি হৰে বা ক'ত তই যাব লাগে দেৰি হৈছে মোৰ 11টা পৰা ক্লাছ আছে তাৰ আগত আহি পাবহি লাগিব জলদি বল না বল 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 নীলাই যদি তাইক পটাব পাৰে মই এই কিয় পটাব নোৱাৰোঁ ইউ কেন ডু ইট মেন আৰু ছোৱালী পতিলে বাপেক এনেও পতি যাব অ' খুৰা গুড মৰ্ণিং গুড মৰ্ণিং কেকে অ' খুৰা ভাড়াটো মই কালি দি দিম কালি মানে পাম মই পইচা এ ৰ'বা তুমি ভাড়া চাড়া যেতিয়া দিয়া দিবা টেনশ্যন নাই সেইবোৰৰ মই তোমাক থেংক ইউ ক'বলৈহে ফোন কৰিছিলোঁ মানে তোমাৰে লগৰ এজন ইমান ভাল সি মোৰ জীৱনৰ বহুত ডাঙৰ প্ৰব্লেম এটা ছল্ভ কৰি দিলে গম পাইছানে আৰু সেইটো অকল তোমাৰ কাৰণে সম্ভৱ হৈছে মানে খুৰা কি হৈছে কওকচোন মই একো বুজি পোৱা নাই অলপ পাছত পাক এটা মাৰিবা মোৰ ঘৰত বুজানে তোমাক সকলো কথা বুজাই ক'ম ঠিক আছে খুৰা মই যাম ঠিক আছে নীলা নীলা বে মজা হেল্ল' এই নীলা লাভ ইউ ভাই তই গে বুলি আজিহে গম পালো পে এই সেইবিলাক বাদ দে তই মোক এইটো কথা ক তই এনেকুৱা কি যাদু কৰিলি যে মালিকো পতি গ'ল আমাৰ মানে কি বকিছ এই কেলা মালিকে ফোন কৰিছে মোক আৰু থেংক ইউ কৈছে আৰু কৈছে ভাড়াটো দেৰিকৈ দিলেও কথা নাই আৰু কৈছে তোমাৰ লগৰজন ইমান ভাল ৰ মইচোন তোৰ মালিকক লগে কৰা নাই একো কোৱাও নাই অঁ কালি ইভিনিং ৰাখিকো লগ কৰা নহয় তাইৰ বোলে কিবা কাম ওলাল কি বকি আছ বে ঠিকে বকিছোঁ মোক হ'ব দে এতিয়া বাই হেল্ল' মালিকে কৈছে তোমাৰ লগৰজন ইমান ভাল সি মোৰ প্ৰব্লেম ছল্ভ কৰি দিলে এইফালে নীলাই বোলে মালিকক লগে পোৱা নাই তেনেহ'লে নীলাৰ কথা মালিকক কোনে ক'লে আৰু নিজৰ ছোৱালীৰ কাৰণে মালিকে কি চাই নীলাক ছিলেক্ট কৰিলে কি কনফিউজন বে কেলা বাল অ বাইদেউ আহিলা বাহ বাহ
খুড়া আপুনি কি কৈ আছিলে মই মানে ভালকৈ বুজি পোৱা নাছিলোঁ বুজাই ক'ব নেকি অলপ এতিয়া কোৱা বাবা মাক বাপেকহালৰ ঘৰত যেতিয়া বিয়া উপযুক্ত এজনী ছোৱালী থাকে সেই মাক বাপেকহালৰ জীৱনত এটা টেনচন যাতে ছোৱালীজনী এটা ভাল ল'ৰালৈ গতাই দিব পাৰে এতিয়া মোক খোৱা মোৰ সকলো কোবা আছে কিন্তু মোৰ জীৱনত মাত্ৰ দুটাই টেনচন মোৰ ছোৱালীকেইজনী মোৰ মৰমৰ দুয়োজনী ছোৱালীকে দুটা ভাল ল'ৰালৈ গতাই দিব পাৰোঁ বিয়া কৰি আৰু কি জানা তাৰে এটা টেনচনৰ পৰা মই মুকলি হ'লোঁ মোৰ ডাঙৰজনী ছোৱালীৰ কাৰণে এটা যোগ্য ল'ৰা বিচাৰি পাই গ'লোঁ হয় খুৰা তাতকৈও ইণ্টাৰেষ্টিং কথা মোৰ একো কষ্ট হোৱা নাই ল'ৰাটোক বিচৰা মোৰ ছোৱালীয়ে নিজেই বিচাৰি পাইছে ল'ৰাজনক কিন্তু খুৰা এটা কথা হ'লোঁ আপুনি তাৰ তাত এনেকুৱা কি ভাল বিচাৰি পালে মানে কি চাই কিনে তাক আপুনি তাইৰ কাৰণে যোগ্য বুলি ভাবিলে এটা কথা কি জানা তাৰ দেউতাক মোৰ বছৰ আৰু সি নিজে তুমিতো গম পোৱা সি নিজে এটা ভাল চৰকাৰী চাকৰি পাইছে হা ইয়াতকৈ মোক কি লাগে কোৱা হা এই জীৱনটো মইতো চেটেল আরে ভাই মই তো কম বলে ভাবিছিল রাখিক মই ভাল পাও আর আমার সোনকালে বিয়া হব গৈ আছে হেতু কথা পাতিব কারণে মই গুৱাহাটী আইছো ভাই তোক তো মই আমার এড্রেস তো কোৱা নাছিল ভালকে তই চিনি কেনেকে পালিবে আবে যোৱা বছৰ তোৰ লগত ফোনত কথা পাতিছিল তই এবাৰ কৈছিলি তেনেকে মনত আছে মই এড্রেস তো আর হুন তোক কথা এটা কব আছে বহুত ইম্পর্টেন্ট এ বাদ দে পিছত কি কম এটা বুঝিলা কথাটো এই ৰুটিনৰ দেউতাক প্ৰক্তিমান হাজৰিকা মোৰ বৰ হয় আৰু মই জীৱনতো ভবা নাছিলোঁ যে মোৰ ছোৱালী মোৰ বছৰ ঘৰলৈ বিয়া দিম আৰু এইবোৰ সকলো কাম মাত্ৰ তোমাৰ কাৰণে পচিবল হৈছে মোৰ কাৰণে কেনেকৈ পচিবল হ'ল খুৰা হেৰি তোৰ ফেচবুকৰ ফটো এখনত মই কমেণ্ট কৰিছিলোঁ এদিন আৰু তাতে ৰাখিয়ে মোৰ কমেণ্টটো চালে তেনেকৈ আমি কথা চথা পাতিলোঁ অলপমান লগ পালোঁ এতিয়া চা আমাৰ বিয়া হ'ব গৈ আছে Oh my god, true love, huh? Sweet love story, Khura, I'm going to start. Oh, my god. What's wrong? দাদা লীলাৱতী গাৰ্লছ হোষ্টেল ক'ত আছে এভাগে থকা বুলি শুনিছিলোঁ বা দাদা লীলাৱতী গাৰ্লছ হোষ্টেল লাগে গাৰ্লফ্ৰেণ্ড আছে নেকি হেই কি কথা কোৱা হে তাত মোৰ ভণ্টি থাকে আপুনি এটা কাম কৰিব এনেকৈ আপুনি চিধাই যাব যাই পেলাই ফাৰ্ষ্ট লেফ্ট ল'ব তাৰপিছত ৰাইট তাৰপিছত আকৌ ৰাইট তাৰপিছত আকৌ ৰাইট তাৰপিছত লেফ্ট ল'ব আৰু তাতে পাব আপোনাৰ ডেষ্টিনেশ্যন ডাঙৰকৈ মাৰা আছে লীলাৱতী গাৰ্লছ হোষ্টেল দাদাই বোলে লীলাৱতী গাৰ্লছ হোষ্টেলত যায় মই তাকে এড্ৰেছ বুজাই আছিলোঁ এখন কি লিখা আছে কি লিখা আছে এখন কি কি বাল কৰি আছ তই ইয়াতে তোৰ দেখোন মালটো বেলেগে পটাই লৈ গ'ল কিয় কি হ'ল নাকান্দিবি তই কিন্তু কোনা ৰাখিয়ে দুটা ফালে চলাই আছে তোক আৰু যতীনক কি হ'ল বে হাঁহিছ কিয় তই নাহাঁহি কি কৰিম মই তোতকৈ আগতে গম পাইছোঁ আজি দুপৰীয়া মই তাইক প্ৰপ'জ কৰাই নাছিলোঁ তাইক মই ৰীল বনাম আৰু ফটোশ্বুট কৰিম বুলি নিজৰ জালত ফচাই আছিলোঁ তাৰপিছত আজি দুপৰীয়া গম পালোঁ তাইৰ কোনোবা বয়ফ্ৰেণ্ড আছে আৰু সেই বয়ফ্ৰেণ্ডটো আন কোনো নহয় তোৰ সেই বুকডাউন মাৰিব নজনা ফ্ৰেণ্ডজন কি মানুহ তই মই ডিম্পুদাৰ কথা বহুত মানো সেইকাৰণে লাইফত ছেকেণ্ড অপশ্যন এটা ৰাখোৱেই সদায় মানে কোন তোৰ ছেকেণ্ড অপশ্যন Thank you.
কেকে কি খবর আছো মই তোমাৰ মোৰ খবৰ মজা বেবি বলা হুংকালে ঘূৰি আহিব লাগিব অ বলা জান থাক fun house active king of the palace rubber like malcolm ball the fist in the air to the fast lane yeah hands up in the air did they gun me down oh khura goyeso saato thanda hol neki ab barar kha kam tok kara ki hol khura o turu her logon nilana ronga o khoy tok lo begge eta ghore rohan duta ati shesh makotna pithu phalim kala গুগল পে দি কৰিব পাৰে আৰু আমি প্ৰিফাৰ কৰো আপোনালোকে কাৰ পেমেণ্ট কৰক বেছি ইজি হয় আমাৰ ইউ পি আই অপচন আছে বাট ইউ পি আই মানে গুগল পে ইউ পি আই নহ'ব আপোনাৰ যদি বেংকৰ ইউ পি আই আছে সেইটোৰে কৰিব তেতিয়া হৈ যাব আৰু আপোনালোকে কি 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 আছে আৰু মুভি চেঞ্চত আহি আছে অতি সোনকালে চ' মুভি চেঞ্চতো আপোনালোকে চাব পাৰিব পুৱতি নিশা দেৰি নকৰিব যিসকলে চোৱা নাই যায় চাওক আৰু এটা কথা বহুতে ভাবিছে আমি এইটো জইন বাটনটো থকাৰ কাৰণে ভাবিছে যে এতিয়াৰ পৰা আমাৰ ভিডিঅ' চাবলৈ পইচা দিব লাগিব নেকি সেনেকুৱা একো নহয় সেইটো জাষ্ট পুৱতি নিশাৰ কাৰণে 29 ৰুপিজ দি আছে আৰু তাৰ লগতে মাহত মাজে মাজে আমাৰ চব ফ্ৰী মাৰি থাকিব তাৰে কাৰণে সেইটো দিছে নৰ্মেল ভিডিঅ' আগৰ নিচিনা আহি থাকিব আমাৰ প্ৰত্যেক মাহত তিনিটা চাৰিটা আহি থাকিব লগ পাম নেক্সট ভিডিঅ' যদি যাওঁ আমাৰ বেলেগ ভিডিঅ' শ্বুটিং কৰে বাই বাই তাৰ ঠাণ্ডা লাগিছে বাই বাই